হয় কৈনগুৰি থাকিলে আচলতে উৰকে নপৰে 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা। উজনি অসমৰ যদি আপুনি 37 নং ৰাষ্ট্ৰীয় ঘাইপথে আহে তেন্তে যোৰহাটৰ পৰা যি আচলতে জাজিলৈ যি আচলতে পথছোৱা, এই সমগ্ৰ পথছোৱা কিন্তু আপুনি আহিবলৈ এবাৰ হ'লেও চিন্তা কৰিব লাগিব, কিয়নো আচলতে এই যি আচলতে পথছোৱা 2014 চনতে ইয়াক চাৰিলেনযুক্ত পথলৈ আচলতে উন্নীতকৰণ কৰা হৈছিল। নুমলীগড়ৰ পৰা ডিব্ৰুগড়লৈকে সমগ্ৰ এই পথছোৱা NHIDCLৰ অধীনত আচলতে এই পথছোৱা আচলতে চাৰিলেনযুক্ত পথলৈ আচলতে উন্নীতকৰণ কৰা হৈছিল। কিন্তু পৰৱৰ্তী সময়ত দেখা গ'ল যে যোৰহাটৰ যি আচলতে বাইপাছ আছে, বাইপাছৰ পৰা জাজি এই পথছোৱা কিন্তু কোনো আচলতে কাম কিন্তু কোনো ধৰণৰ কামে আচলতে সম্পূৰ্ণ হোৱা দেখা পোৱা নগ'ল। 2014 চনত আইচলেক্স নামৰ এটা বহিৰাগত আচলতে কোম্পানীক আচলতে দিয়া হৈছিল আৰু এই কোম্পানীটোৱে 2018 চনলৈকে প্ৰায় 10% কামো সম্পূৰ্ণ নকৰাৰ বাবে তেখেতলোকক টাৰ্মিনেট কৰা হৈছিল। আৰু পৰৱৰ্তী পৰ্যায়ত 2018 চনত তেওঁৰ GDCL নামৰ এটা কোম্পানীক দিয়া হৈছিল আৰু GDCLে আচলতে কাম সম্পূৰ্ণ কৰিব নাই, তেওঁলোকে উপঠিকা দিছিল লিংকন এণ্ড ডিগনিটি নামৰ দুটা কোম্পানীক। আৰু এতিয়া দেখা গৈছে যে যি আচলতে লিংকন এণ্ড ডিগনিটি কোম্পানী আৰু বা GDCL তেওঁলোকক বৰ্তমান আচলতে অঁতৰাই ৰখা হৈছে। আৰু আচলতে এতিয়া যি পথ নিৰ্মাণৰ বাবে যি আচলতে সময় সেই সময় আচলতে বহুত দিন আচলতে বহুত এটা ভাল পৰিৱেশ আছিল, যিহেতু এইবাৰ বৰষুণৰ পৰিমাণ যথেষ্ট কম আছিল, পথছোৱা সোনকালে নিৰ্মাণ কৰিব পৰা হ'লহেঁতেন, কিন্তু এয়া আচলতে কিন্তু সম্ভৱ হৈ নুঠিলে। এতিয়া বৰ্তমানে আচলতে আকৌ পুনৰ NHIDCLে নতুনকৈ আচলতে যি আচলতে ঠিকা এই যি আছে পথছোৱা যোৰহাটৰ পৰা জাজিলৈকে এই সমগ্ৰ পথছোৱা পুনৰ আচলতে ঠিকা আচলতে আবণ্টন কৰিছে আৰু তেওঁলোকে এইবাৰ ভাগ্যকলীয়াৰ যি আচলতে ঠিকাদাৰী প্ৰতিষ্ঠান সেই ভাগ্যকলীয়া ঠিকাদাৰী প্ৰতিষ্ঠানক এই যি আচলতে কাম তেওঁলোকে টেণ্ডাৰ কৰিছিলে, টেণ্ডাৰ তেওঁলোকে পাইছিলে। কিন্তু টেণ্ডাৰ পোৱাৰ পাছতো আচলতে কোনো এই যি আচলতে GDCL নামৰ যি আচলতে কোম্পানী আছিল সেই GDCL কোম্পানী কিন্তু NHIDCLে কিন্তু টাৰ্মিনেট কৰা নাই আৰু যাৰ বাবে আচলতে তেওঁলোকে ভাগ্যকলীয়াৰ যি আচলতে কোম্পানী আছিলে সেই কোম্পানীয়ে কিন্তু কাম পাই আচলতে কাম কৰিব পৰা নাই। আৰু এটা কথা ক'ব লাগিব যে এই যি আচলতে সমগ্ৰ পথছোৱা মোৰ দেখাবলৈ কম মোৰ সতীৰ্থক যে আচলতে এই সমগ্ৰ পথছোৱা কিন্তু যথেষ্ট দ গাঁতৰ সৃষ্টি হৈছে আৰু তাৰ বাবে আচলতে প্ৰত্যেক দিনাই বহু লোক আচলতে দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত হৈছে আৰু বহু লোক আচলতে মৃত্যু হৈছে। যোৱা কেইদিনমান ধৰি আচলতে যথেষ্ট সংখ্যক লোক ইয়াত দুৰ্ঘটনাত পতিত হৈছে। মোৰ এতিয়া স্থানীয় লোক আছে তেওঁলোকৰ জানি আপোনালোকে যি আচলতে 37 নং যি আচলতে ৰাষ্ট্ৰীয় ঘাইপথ আপোনাৰ যোৰহাটৰ পৰা জাজিলৈকে এই সমগ্ৰ পথছোৱা যথেষ্ট অতি অত্যন্ত বেয়া হৈ গৈছে আৰু যথেষ্ট দুৰ্ঘটনা সংঘটিত হৈ আছে। হয়, এইটো আপোনাৰ মিনিমাম যোৰহাটৰ পৰা আপোনাৰ একদম শিৱসাগৰলৈকে আপোনাৰ একদম অৱস্থা একদম বেয়া। ডেইলি এজনকৈ আপুনি ধৰি থাকে, এজন দুজন আপোনাৰ ডেইলি এক্সিডেণ্ট হৈ আছে। আজি দুদিনৰ আগতে এজনৰ মৃত্যু হ'ল, তাৰ আগত আপোনাৰ দুজনৰ একদম অৱস্থা একদম গুৰুত্বপূৰ্ণ, আপোনাৰ অৱস্থা একদম বেয়া। ডেইলি এজন বুলি ক'লেও বেয়া নহয়। তাৰমানে আচলতে এই ইয়াতে যি আচলতে তদাৰক সংস্থা আছে NHIDCL, কিন্তু NHIDCLে যি ধৰণে আছে তদাৰক কৰিব লাগে এই সমগ্ৰ পথছোৱা যি আচলতে মেইণ্টেনেঞ্চ কৰিব লাগে, কিন্তু সেই পথছোৱা মেইণ্টেনেঞ্চ কৰা নাই। আৰু ইয়াত যি আচলতে প্ৰকাণ্ড যি আচলতে গাঁতৰ সৃষ্টি হৈছে সেই গাঁতসমূহত পৰি আচলতে বহু আচলতে লোক আৰু বা বহু লোকৰ বহু গাড়ী আচলতে প্ৰায় আচলতে দুৰ্ঘটনা সংঘটিত ইয়াতে হৈ আহিছে। আৰু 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 যে মহিলা আছে তেওঁ জানিছে কি ক'ব যে প্ৰত্যেক দিনে ইয়াত দুৰ্ঘটনা সংঘটিত হয়, 4-5 জনকৈ ডেইলি থাকে, কাৰোবাৰ হাত ভাঙে, কাৰোবাৰ ভৰি ভাঙে, কাৰোবাৰ আঁঠু চাল ছিগে, তেনেকৈ প্ৰতিদিনতে হৈয়ে আছে। সমগ্ৰ পথছোৱা এই পথছোৱা ৰিপেয়াৰিং কৰিছে নাই, ৰিপেয়াৰিং কৰিছিলে মানে যেতিয়া ঢেকীয়াখোৱালৈ আমাৰ হিমন্ত বিশ্ব শৰ্মা ছাৰ আহিছিলে সেইদিনা আগদিনাখনেই মানে শিলগুটি অলপমান পেলাই দিছিলে আৰু পথছোৱা হেৰি কৰা নাই। যেতিয়া সেইদিনা দুটা দুৰ্ঘটনা হৈ গ'ল, মোৰ মানুহজন আৰু আমাৰ এয়া ওচৰৰ পাঁজৰ এনেকৈ 2-4 জন মানুহে মিলি ইয়াত মাটি দিলে, এই তাৰ পৰা খান্দি আনি মাটি দি পেলাই গাঁত ভৰ্তি কৰিছিলে। ইয়াতে যিসকল স্থানীয় লোক আছে এই স্থানীয় লোকসকলে আচলতে এই যিসমূহ গাঁত আছে এই গাঁতসমূহ আছে পোতাৰ ব্যৱস্থা কৰিছে, কিন্তু ইয়াৰ কোনো স্থায়ী সমাধান নহয়। আৰু যি আচলতে যি তদাৰকৰ ইয়াৰ যি আচলতে সংস্থা আছিলে NHIDCL আছে, NHIDCLৰ সম্পূৰ্ণৰূপে গাফিলতি আছে আৰু NHIDCLৰ গাফিলতিৰ বাবে আচলতে এই যি আচলতে সমগ্ৰ পথছোৱা আচলতে যিধৰণে আচলতে মেৰামতি কৰিব লাগিছিল সেই পথছোৱা কিন্তু মেৰামতি কৰা হোৱা নাই।